হঠাৎ সাংঘাতিক উৎসাহী হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব। ভূপেন বৰাৰ নেতৃত্বত এঘাৰটা দল একত্ৰিত হৈ বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ ৰণকৌশল প্ৰস্তুত কৰাৰ পিছত কংগ্ৰেছৰ নেতাসকল সাংঘাতিক উৎসাহী। কংগ্ৰেছৰ নেতাসকল উৎসাহী হোৱাৰ আন এক কাৰণ কৰ্ণাটকৰ নিৰ্বাচন। কৰ্ণাটকৰ নিৰ্বাচনৰ অন্তত কংগ্ৰেছে ক্ষমতা দখল কৰিব বুলি অপিনিয়ন পুলসমূহে পোৱাৰ পিছতেই অধিক উৎসাহী হৈ পৰিছে ভূপেন বৰাৰ সহযোগী। আচলতে লুৰিণজ্যোতি গগৈ, অখিল গগৈৰ দৰে নেতাক কংগ্ৰেছে কাষত পাই যথেষ্ট অনুপ্ৰাণিত হৈছে। দীৰ্ঘদিন ধৰি কংগ্ৰেছ জড়িত হৈ আছিল সংখ্যালঘুৰ সৈতে। বিগত বিধানসভা নিৰ্বাচনত দেখা গৈছিল হিন্দু বেল্টত কংগ্ৰেছৰ অৱস্থা অতিকৈ কাহিল। কেৱল দেৱব্ৰত শইকীয়া, সুশান্ত বৰগোহাঁই অথবা ভাস্কৰ বৰুৱা বিজয়ী হ'ব পাৰিছিল হিন্দু বেল্টৰ পৰা। হিন্দু বেল্টত সম্পূৰ্ণভাৱে উৎখাত হৈছিল কংগ্ৰেছ। কিন্তু এতিয়া কংগ্ৰেছ উৎসাহী হৈ পৰিছে তেওঁলোকৰ লগত মূল সুঁতিৰ এজন নহয় দুজনকৈ নেতাক কাষত পাই। সেই দুজন নেতা হৈছে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ। সংখ্যালঘুৰ লগত থাকি থাকি হঠাৎ মূল সুঁতিৰ নেতাক পাই উৎফুল্লিত কংগ্ৰেছ। কংগ্ৰেছৰ দৃষ্টিত ৰাজ্যৰ এজন ডাঙৰ নেতা হ'ল লুৰিণজ্যোতি গগৈ। লুৰিণৰ দলৰ এজনো বিধায়ক নাথাকিলেও কথা নাই, কংগ্ৰেছৰ দৃষ্টিত লুৰিণজ্যোতি এজন ডাঙৰ নেতা। শুনি আচৰিত, কংগ্ৰেছ বিধায়কে লুৰিণজ্যোতি গগৈ কাৰ সৈতে তুলনা কৰিছে? লুৰিণজ্যোতি গগৈক তুলনা কৰিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে জয়প্ৰকাশ নাৰায়ণৰ সৈতে। লুৰিণজ্যোতিক তুলনা কৰিছে আচাৰ্য বিনোৱাভাৱে কৈ। লুৰিণজ্যোতিক তুলনা কৰা হৈছে প্ৰবীণ ভাই টাগৰীয়াৰ সৈতে। লুৰিণজ্যোতি গগৈ দলৰ এজনো বিধায়ক নাথাকিব পাৰে, পঞ্চায়তত এজনো সদস্য নাথাকিব পাৰে, তৎসত্ত্বেও লুৰিণজ্যোতিক কাষত পাই উৎসাহিত হৈ পৰিছে কংগ্ৰেছৰ বিধায়কসকল। বিজেপি বিজেপি পাৱাৰত অহাৰ আগত অসমত কেইটা এম পি আছিল, ভাৰতবৰ্ষত কেইটা এম পি আছিল? অটল বিহাৰী বাজপেয়ী যেতিয়া হেৰি এম পি আছিল তেতিয়া বিজেপিৰ এম পি কেইটা আছিল দিল্লীত? অসমত কেইটা এম পি আছিল, কেইটা এম এল এ আছিল? এম এল এ এম পি নাথাকিলে কি লুৰিণজ্যোতি গগৈ লিডাৰ নহয়? জয়প্ৰকাশ নাৰায়ণ লিডাৰ নাছিল জানো? আচাৰ্য বিনয়ভাৱে লিডাৰ নাছিল জানো? তেওঁ কিবা মন্ত্ৰী এম এল এ এম পি আছিল নেকি আচাৰ্য বিনয়ভাৱে? গতিকে এম এল এ হ'লে যিটো কনচেপশ্যন, এম এল এ হ'লে লিডাৰ সি নহয়, এম এল এ এজন প্ৰতিনিধি হয়, হি মে নট বি এ লিডাৰ। আমাৰ বিধানসভাতে এশ ছাব্বিছজন লিডাৰ জানো? এশ ছাব্বিছজন অসম বিধানসভাত থকা এশ ছাব্বিছজন বিধায়কৰ এশ ছাব্বিছজনৰ লিডাৰ নে? প্ৰতিনিধি এশ ছাব্বিছজন, লিডাৰ কেইজন আছে? লুৰিণক লৈ সাংঘাতিক উৎসাহী কংগ্ৰেছ। দেশৰ বিখ্যাত নেতাৰ সৈতে লুৰিণক তুলনা কৰিলে কংগ্ৰেছ বিধায়ক। আপোনালোকে কওক যে লিডাৰ হ'লে যে তেওঁ প্ৰতিনিধি হ'ব লাগিব এনেকুৱা কোনো কথা নাই। মই ক'লোৱে জয়প্ৰকাশ নাৰায়ণ ডাঙৰীয়া, আচাৰ্য বিনয়ভাৱে তেওঁ লিডাৰ নাছিল নেকি? আচাৰ্য বিনয়ভাৱে, আছাদ মাদানী তেওঁ লিডাৰ হয় নে নহয়? আৰশাদ মাদানী লিডাৰ হয় নে নহয়? আৰশাদ মাদানীতো কোনো এম এল এ এম পি নহয়। প্ৰবীণ ভাই টগৰীয়া তেওঁ কেমি এম এল এ এম পি হয় নেকি? প্ৰবীণ ভাই টগৰীয়া তেওঁতো এম এল এ এম পি নহয়, তেওঁ লিডাৰ হয় নে নহয়? গতিকে আপোনালোকে এই এম এল এ এম পি হোৱাৰ অংকৰে যদি কোনোবাই কয় লিডাৰশ্বিপৰ অংক জোকে, এইটো ভুল কথা। আৰু তেনেকুৱা ডেফিনেশ্যন, তেনেকুৱা কনচেপশ্যন লোৱা মানুহৰ লগত মোৰ মিল নহ'ব। আচলতে প্ৰথমবাৰৰ বাবে উজনি অসমৰ কোনো শীৰ্ষ নেতাক কংগ্ৰেছে বহুদিনৰ পিছত নিজৰ লগত লাভ কৰিবলৈ সক্ষম হৈছে। কংগ্ৰেছৰ অধিকাংশ বিধায়কে এতিয়া সংখ্যালঘু অধিকৃত অঞ্চলৰ পৰা বিজয়ী হৈ আহিছে। সেয়েহে মূল সুঁতিৰ অসমীয়াক কাষত পাই উৎফুল্লিত হৈছে কংগ্ৰেছ। কংগ্ৰেছৰ অৱস্থা এতিয়া এনেকুৱা হৈছে যে 2024ত নৰেন্দ্ৰ মোদীৰ পতন হ'ব বুলি এতিয়াই ধাৰণা কৰি পেলাইছে নেতৃত্ব। তেওঁলোকে লগতে আশা প্ৰকাশ কৰিছে 2026ত অসমত কংগ্ৰেছৰ চৰকাৰ হ'ব। হৈৰাম, ইংলেণ্ড নহয় বিজেপিৰ বহুত মন্ত্ৰী চাই থাকক না, তেওঁলোকে মন্ত্ৰিত্ব এৰি পেলাই কংগ্ৰেছত আহিব। বিজেপিৰ বহুত মন্ত্ৰীয়ে তেওঁলোকে মন্ত্ৰিত্ব ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিব, চাই থাকক, চাই থাকক, কিয় চাই থাকক না? চৌব্বিছত সাধাৰণ নিৰ্বাচনটো হ'ব দিয়ক না দিল্লীৰ, সাধাৰণ নিৰ্বাচনটো হ'ব দিয়ক দিল্লীৰ, এই যিটো লোকসভাৰ নিৰ্বাচনটো হ'ব দিয়ক। বিজেপিৰ মন্ত্ৰী হোৱাৰ মন্ত্ৰিত্ব ত্যাগ কৰি তেওঁলোকে কংগ্ৰেছত যোগদান কৰিব। এঘাৰটা দলৰ প্ৰসংগত কি কয় বিজেপি? ভূপেন বৰাৰ মিত্ৰ দলক লৈ বিজেপি চিন্তিত নে? বিৰোধী দল নহয়, বিৰোধী কেইটামান ক্লাব একত্ৰিত হোৱা বুলি শুনিছোঁ।
মইতো দল বুলি নাজানো এজন মানুহ দুজন মানুহ থাকিলে তাক ক্লাব বুলিয়ে কয় তেনেকুৱা দল নহয় ক্লাব কেইটামান একত্ৰিত হৈছে আৰু ক্লাবৰ একত্ৰীকৰণ ভাঙি যোৱা এইবিলাকৰ মাজত কি গুৰুত্ব আছে এইবিলাক ৰাজনীতিত বৰ বিশেষ গুৰুত্বপূৰ্ণ কথা নহয় এইবিলাক ৰাজনীতিত কোনো গুৰুত্বই নাই কেতিয়াবা আপোনালোকে অলপ সংবাদ মাধ্যমত গুৰুত্ব দি কথাখিনি কয় এনেকুৱা ক্লাব আমাৰ গাঁওবিলাকত বহুত লগ হৈ থাকে ভাগি থাকে এনেকুৱা চলিয়ে থাকে ক্লাববিলাকৰ ভঙা বতাৰ কি ডাঙৰ গুৰুত্ব আছে বিজেপি মুঠেই চিন্তিত নহয় এই দলকেইটাক লৈ কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছ উৎসাহিত অনাগত সময়তে স্পষ্ট হ'ব এই দলকেইটাক লগত লৈ কংগ্ৰেছ লাভান্বিত হৈছে নে ক্ষতিগ্ৰস্ত হৈছে। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।